তেজপুর বিশ্ববিদ্যালয়ত চীন সীমান্তত পহৰা দিবলৈ চীনা ভাষা শিকিব ভাৰতীয় সেনাই। আগন্তুক স্বাধীনতা দিৱসৰ পৰৱৰ্তী দিনটোৰ পৰাই তেজপুৰ বিশ্ববিদ্যালয়ৰ শ্ৰেণীকোঠাত বহি বহি ভাৰতীয় সেনাৰ দল। বুধবাৰে তেজপুৰ বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত তেজপুৰত থকা ভাৰতীয় সেনাৰ ফৰ কৰৰ বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হোৱাৰ পিছত ND24ৰ সন্মুখত বিশ্ববিদ্যালয়খনৰ বিদেশী ভাষা বিভাগৰ মুৰব্বী অধ্যাপক প্ৰশান্ত কুমাৰ দাস। যোৱাকালি MOU ছাইন কৰিলোঁ, কিন্তু এইবাৰ কিন্তু হেৰি লগত হৈছে, আৰ্মি হেডকোৱাৰ্টাৰ্ছৰ লগত হৈছে আমাৰ এইটো, তেওঁলোকৰ ৰিকুৱাৰমেণ্ট মতে। আৰু ইয়াৰ উদ্দেশ্য হ'ল যে আমাৰ যি জৱান আৰ্মি বৰ্ডাৰ এৰিয়াত, তেওঁলোকে যেন অলপ চাইনিজ বুজি পায় ক'ব পাৰে। উল্লেখযোগ্য যে তেজপুৰৰ পৰাই তেনেই নিকটৱৰ্তী অৰুণাচল প্ৰদেশৰ চীন সীমান্তৱৰ্তী অঞ্চলসমূহ। আনহাতে তেজপুৰ বিশ্ববিদ্যালয়ত সীমান্তৰ অতন্ত্ৰ প্ৰহৰীসকলক প্ৰতিবেশী দেশসমূহৰ ভাষা শিকোৱাৰ এটা ব্যৱস্থা আগৰে পৰাই আছে। ইয়াৰ বিশ্ববিদ্যালয়খনৰ শ্ৰেণীকোঠাত ভূটান সীমান্তত কৰ্তব্যৰত ITBP জোৱানসকলক পাঠদান কৰাৰ দৃশ্য। ITBP জোৱানে এনেদৰেই চীন, ভূটান আদি দেশত প্ৰচলিত ভাষাৰ শিক্ষা লৈ আহিছে তেজপুৰ বিশ্ববিদ্যালয়ত। কিন্তু বিবদমান চীন সীমান্তত তহলদাৰী ভাৰতীয় সেনাক চীনা ভাষাৰ জ্ঞান দিবৰ বাবে পোনপ্ৰথমবাৰৰ বাবে এখন MOU স্বাক্ষৰিত হ'ল বুধবাৰে। এয়া কোনো চাৰ্টিফিকেট কোৰ্ছ নহয়, মূলতঃ সীমান্তত তহলদাৰী ভাৰতীয় সেনা আৰু চীনা সেনাৰ মাজত যোগাযোগ ব্যৱস্থাটোৰ উন্নয়ন ঘটোৱাৰ লক্ষ্যৰেই এই প্ৰয়াস। আমাৰ এটা চাৰ্টিফিকেট কোৰ্ছ আছে চাইনিজত, তাৰে কোৰ্ছটো আৰু এইটো কোৰ্ছটো নিমিলে, এইটো একেবাৰে আৰ্মি ৰিকুৱাৰমেণ্ট মতে আৰু এইটো কমিউনিকেশ্যনৰ কাৰণে। লগতে অধ্যাপক প্ৰশান্ত কুমাৰ দাসৰ মন্তব্য, ভাষাৰ সমস্যাৰ বাবেই সীমান্তৰক্ষী জোৱানসকলৰ মাজত বিভিন্ন সময়ত সৃষ্টি হয় সংঘাতৰ কাৰণ বুজাবুজিৰ অভাৱ। উদাহৰণ হিচাপে তেওঁ অৱতাৰণা কৰে কাশ্মীৰৰ গালোৱান সীমান্তৰ সংঘাতৰ কথাও। আমাৰ এজন জোৱান যদি সেইফালৰ পৰা অহা পাৰ্টি এটা লগ পায়, তেওঁলোকে কি কৈছে তেওঁলোকৰ মাজত, সেই কথাটো জানিব লাগিব, বুজিব লাগিব। কিবা ইণ্টাৰেকশ্যন হ'লে তেওঁলোকে ক'ব পাৰিব লাগিব। কেতিয়াবা নজনাৰ কাৰণে বৰ ডাঙৰ গণ্ডগোলো হয়, যেনেকৈ আমি অলপতে গালোৱানত দেখিছোঁ। গতিকে আশা কৰা হৈছে 16 সপ্তাহকৈ এটা বেটছৰ বাবে চলিবলগীয়া চীনা ভাষাৰ শ্ৰেণীয়ে উপকৃত কৰিব চীন সীমান্তত তহলদাৰী ভাৰতীয় সেনাক। কূটনৈতিক দিশেৰেও বিষয়টো গুৰুত্বপূৰ্ণ বিবেচিত হৈছে। তেজপুৰৰ পৰা সংগীতা দেৱীৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।